আজি মহাসপ্তমী আৰু মহাসপ্তমীক লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। দেৱী দুৰ্গাৰ মন্ত্ৰচাৰণৰে এতিয়া মুখৰিত হৈ পৰিছে ৰাজ্যৰ আকাশ বতাহ। ইপিনে বতৰে কিছু বিধি পথালি দিছে দুৰ্গা পূজাত, যিহেতু পুৱাৰে পৰা বৰষুণ আৰু বৰষুণৰ বাবে এতিয়া দুৰ্গা পূজাৰ বাবে কিছু অসুবিধা পৰা পৰিলক্ষিত হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলি চহৰৰ 6 নম্বৰ ৱাৰ্ডৰ তৰুণ সমিতিৰ দুৰ্গা পূজা মণ্ডপত। আৰু ইয়াতো পুৱাৰে পৰাই ভক্তপ্ৰাণ ৰাইজে দেৱী দুৰ্গাৰ চৰণত সেৱা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। আৰু মই পোনে পোনে ইয়াৰ দৃশ্যাংশ দেখুৱাম। ঢাক আৰু দেৱী দুৰ্গাৰ মন্ত্ৰচাৰণেৰে এতিয়া মুখৰিত হৈছে ৰাজ্যৰ আকাশ বতাহ। আৰু এয়া হৈছে ঢেকীয়াজুলি চহৰৰ 6 নম্বৰ ৱাৰ্ডৰ যি তৰুণ সমিতি দুৰ্গা পূজা মণ্ডপ। আৰু এই পূজা মণ্ডপত বিশেষভাৱে তেওঁলোকে আকৰ্ষণীয় ৰূপত ইয়াতে মণ্ডপ তেওঁলোকে সজাই পৰাই তুলিছে। আনফালে ইয়াৰ যি উদ্যোক্তাসকল আছে, উদ্যোক্তাসকলো মহিলা, আৰু ইয়াৰ যি দুৰ্গা প্ৰতিমা, এই প্ৰতিমাই বিশেষ আকৰ্ষণ কৰিছে। বঙালীসকলৰ যি জাতীয় সাজপাৰ, এই জাতীয় সাজপাৰত দেৱী দুৰ্গাৰ যি সাজ, এনেধৰণে তেওঁলোকে ইয়াতে দিছে। আৰু এই মূৰ্তিয়ে বিশেষ আকৰ্ষণ কৰিছে ঢেকীয়াজুলি চহৰত, কিয়নো বঙালীসকলৰ যি জাতীয় সাজপাৰত দেৱী দুৰ্গাৰ মূৰ্তি। আৰু এয়া হৈছে ঢেকীয়াজুলি চহৰৰ 6 নম্বৰ ৱাৰ্ডৰ যি তৰুণ সমিতি, যি দুৰ্গা পূজা সমিতি আছে। আৰু এই দুৰ্গা পূজা সমিতি আজি যিহেতু মহাসপ্তমী, আৰু মহাসপ্তমীক লৈ ঢেকীয়াজুলিটো দেখা গৈছে উখল মাখল পৰিৱেশ। এনেধৰণে ঢাকৰ শব্দ আৰু দেৱী দুৰ্গাৰ যি মন্ত্ৰচাৰণ, এই মন্ত্ৰচাৰণত এতিয়া মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে ঢেকীয়াজুলি চহৰ। ঢেকীয়াজুলি চহৰৰ 6 নম্বৰ ৱাৰ্ডৰ যি দুৰ্গা পূজা সমিতি, তৰুণ সমিতি যি দুৰ্গা পূজা সমিতি, আৰু এনেধৰণে আজি মহাসপ্তমীক লৈ ঢেকীয়াজুলিটো দেখা গৈছে এক উখল মাখল পৰিৱেশ। কি ক'ব, মই প্ৰথমে সকলো অসমবাসী ৰাইজলৈ তৰুণ সমিতিৰ তৰফৰ পৰা শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ। আৰু আজি আপোনালোকে আহিছে, আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাই আমাৰ এই দুৰ্গা পূজা কমিটিটো আজি বিগত বৰ্ষৰ পৰা আমাৰ এই পূজা কমিটিটো সম্পূৰ্ণৰূপে মহিলাসকলে পৰিচালনা কৰে। নাৰী শক্তি বন্দনা কৰিবলৈ নাৰী শক্তিসকলে ইয়াতে উঠিবই লাগে। আমি কেৱল সহযোগী হিচাপে তেওঁলোকক সহায় কৰি দিওঁ। আৰু এইবাৰ সকলোতকৈ ভাল খবৰ, মানে আমাৰ কাৰণে অতিকৈ আনন্দৰ বিষয় যে আমাৰ উঠি অহা প্ৰজন্মই নাৰী সুৰক্ষাক লৈ পেলাই তেওঁলোক যে কিমান সজাগ হোৱাৰ কাৰণে গোটেই আমাৰ পেণ্ডেলটো নাৰীসকলক নিৰাপত্তা দিয়াৰ কাৰণে, নাৰীৰ প্ৰতি যিটো দমন শোষণ আমাৰ সমাজত এচাম দুষ্কৃতিকাৰী আৰম্ভ কৰিছে সেইটো যাতে নাইকিয়া হয়, তাৰে থিম লৈ পেলাই গোটেই বস্তুখিনি বনাইছে। আপোনালোকে চাব, ভাল লাগিছে। আৰু যিহেতু যুৱ প্ৰজন্ম, আমাৰ নতুন প্ৰজন্মই যিটো আপোনাৰ আমাৰ সমাজৰ নতুন মাৰ্গদৰ্শক, তেখেতসকলে যিদৰে সমাজখন আগুৱাই নিব, সমাজটো ঠিক সেইদৰে যাব। সেইকাৰণে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে ইয়াতে উপস্থিত আছে, তেওঁলোকে গোটেই কথাখিনি বিৱৰি পেলাই ক'ব। বিশেষকৈ তৰুণ সমিতি যি দুৰ্গা পূজা সমিতি আছে ঢেকীয়াজুলিৰ 6 নম্বৰ ৱাৰ্ডৰ, আৰু এইবেলি তেওঁলোকে কলকাতা যি আচলতে কাণ্ড হৈ গৈছিলে চিকিৎসকৰ মৃত্যু, সেই সন্দৰ্ভত লগতে নাৰী সুৰক্ষাক লৈ ইয়াতে বিশেষভাৱে তেওঁলোকে থিম ব্যৱহাৰ কৰিছে। আৰু নাৰী সুৰক্ষাক এক বিশেষ গুৰুত্ব তেওঁলোকে দিছে। আৰু এনেধৰণে যি পেণ্ডেলত তেওঁলোকে ইয়াৰ থিম ব্যৱহাৰ কৰিছে। আৰু ইয়াৰ যি পৰিচালনা সমিতি আছে, এই তৰুণ সমিতিৰ যি দুৰ্গা পূজা পৰিচালনা সমিতি, সকলো আচলতে মহিলাসকলে ইয়াৰ যি তৰুণ সমিতি, পূজা সমিতি মহিলাসকল পৰিচালনা কৰে। আৰু মহিলাসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। কি ক'ব বাইদেউ, মহিলাসকলে? হয়, নমস্কাৰ। পোনপ্ৰথমতে সমূহ বিশ্ববাসী ৰাইজক শাৰদীয় দুৰ্গোৎসৱৰ লগ জনালোঁ, শুভেচ্ছা জনালোঁ।
আমি তরুণ সমিতি মহিলা সকলে প্রত্যেক বছরের দরে এই বছরও আমি দুর্গা পূজা উলহ মালহেরে উদযাপন করবলে ওলাইছো করে আসো। বর্তমান যাকালি ষষ্ঠীবেদীত মা বহিলে, আজি রাতেপাই সপ্তমী পূজা ভাগ হল, অহাকালি রাতেপালে আমি অষ্টমী পূজা ভাগ আরম্ভ করিম। লগতে আমার নবপ্রজন্মই এক সুন্দর হেৰি পদক্ষেপ এটা লৈছে। তেওঁলোকে নারী ধর্ষণের প্রতি বিরোধ করে পেলায় এখন মঞ্চ তৈয়ার করেছে। তেওঁলোকে এইখিনিপ্রায় এটাই বার্তা গোটেই বিশ্ববাসীক দিব বিচাৰো যে ধর্ষণ কাণ্ডটো বন্ধ করক। আমি যেনেকৈ এক মাতৃৰ মূৰ্তিক আমি যেনেকৈ পূজা অর্চনা করো, সেৱা লওঁ, তেখেতক আমি মানো, তেনেকৈ আমি নারীকো সেৱা করো, মানো, ধর্ষণ আমি প্রতিরোধ করো। তাকে আমি এক নিশ্চয় কি কব বাইদেউ, কেনেকা পূজা চলি আছে? পূজা আমার ভালে চলি আছে, তো প্রত্যেক বছর ধরে এবারও আমার ভালে চলি আছে। আর কথা হয়েছে আপনার, আমার এবার অল্প বেলেগ, মানে আপনাদের দেখিছেই আমার মানে লড়াবিলাক ভাইটিহত ইমান ধুনিয়াকে, মানে এতিয়া যে আমার গোটেই রাজ্য যেবিলাক কাণ্ড হয়ে আছে এবিলাক তো আমার পর আপনাদের ভালকে জানে, যে সেইটোর কারণে যে তেওঁলোকে যে আহিছে আমার সুরক্ষার কারণে এবিলাক করি, যে সবর আগত দাঙি ধরিছে যাতে মানুহে বা এনেকা অত্যাচার নকরে মহিলাবিলাকক। তো আজি ধরক আমিও তো মা দুর্গাক পূজা করে আছো, তো তেও এজনী মহিলা, সবে আমি পূজা করো না, পুরুষ মহিলা সবে আমি করো, কিন্তু যেতিয়া মহিলাবিলাকক অত্যাচার করে তেতিয়া তেওঁলোকে পাহরি যায় যে কাক কি করে আছে। তো সবরে নিশ্চয়কৈ এনে ধরনের ঢেকিয়াজুলি যে তরুণ দুর্গা পূজা সমিতি আছে, এয়া হৈছে ঢেকিয়াজুলি শহরের ছয় নম্বর ওয়ার্ডর দুর্গা পূজা সমিতি। আর যুবসকলে এই বেলি তেওঁলোকে বিশেষভাবে ইয়াতে থিম ব্যবহার করেছে, কি কবা তোমালকে করেছে এখন? হয় নমস্কার গোটেই অসমবাসী রাইজক, আমি এই থিমটো আরম্ভ করার মূল কারণ এই যে যিবোর মানবরূপী দানবে নারীক চারিদিনের কারণে পূজা করি, বাকি গোটেই কেদিন ধর্ষণের কারণে ব্যবহার করে, কিছু মানবর কারণে গোটেই যুব সমাজ মানে ধিক্কারর যোগ্য হয়ে গেছে। সেই যুব সমাজক মানে কিছুমানের কারণেহে ধিক্কার হয়েছে, গোটেই যুব সমাজ একে নহয়। আজি যেহেতু মহা সপ্তমী আর ঢেকিয়াজুলিতো দেখা গৈছে মহা সপ্তমীক লৈ ব্যাপক আনন্দ উৎসাহ, বতরে বিধি পথালি দিলেও পুয়ারে পুয়ায় ভক্তপ্রাণ রাইজে দেবীর শ্রী চরণত প্রণিপাত জানাবলৈ উলাই অহা পরিলক্ষিত হৈছে। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।